নগাৰ ভাবুকিৰ বাবে বিগত 3 মাহে বন্ধ মেৰাপানী সীমান্তৰ এটা জলসিঞ্চন প্ৰকল্পৰ কাম চেলচেলি নদ নিৰ্মীয়মান জলসিঞ্চন প্ৰকল্পৰ কাম বিগত 5 আগষ্টৰ পৰা বন্ধ কৰি দিছিল নগা প্ৰশাসনৰ এটা দলে নগা আৰক্ষীৰ এটা দলৰ সৈতে নগা প্ৰশাসনৰ দুজন বিষয়া প্ৰকল্পস্থলীত উপস্থিত হৈ শ্ৰমিকসকলক কাম বন্ধ কৰিবলৈ নিৰ্দেশ দিছিল ফলত শ্ৰমিকসকলে কাম বন্ধ কৰিবলৈ বাধ্য হয় ফলশ্ৰুতিত কাকৰীয়া গাঁওসমূহৰ কৃষকসকল এতিয়া চিন্তিত হৈছে অসম ভূমিৰ ভিতৰত নগা প্ৰশাসনে চৰকাৰী প্ৰকল্পৰ কাম বন্ধ কৰিবলৈ কিদৰে সাহস পালে তাক লৈ প্ৰশ্নৰ উত্থাপন কৰিছে স্থানীয় ৰাইজে যিকোনো মূল্যৰ বিনিময়ত জলসিঞ্চন প্ৰকল্পৰ কাম সমাপন কৰি কৃষকসকলক সকাহ দিবলৈ গোলাঘাট জিলা প্ৰশাসনক আহ্বান জনাইছে স্থানীয় ৰাইজে তেওঁলোকৰ জৰিয়তে গোলাঘাট জিলা প্ৰশাসনক এটা কথা সুধিব বিচাৰিছোঁ তেওঁলোকে আৰু কিমান দিন নগাৰ লগত আলোচনা কৰিব আৰু কিমান দিন তেওঁলোকে এই সীমাপুৰীয়া ৰাইজৰ লগত হেতালি খেলিব সেই কথা তেওঁলোকে স্পষ্টভাৱে আমাক জনাই দিয়ক আমি আপোনালোকৰ জৰিয়তে এটা কথা ক'ব বিচাৰিছোঁ যেটো গোলাঘাটৰ যি নেঘেৰি বিলত মেৰাপানী যি নেঘেৰি বিলত যি জিঅ'টেকৰ কাম চলি আছিলে উচ্ছেদৰ 3 দিনৰ আগত নগা কিছু লোক আহি প্ৰশাসনৰ লোক আহি গোলাঘাট জিলাৰ প্ৰশাসনৰ লগত সেই কামটো বন্ধ কৰি দিলে যেটো সেই জিঅ'টেকৰ যেটো পানী কাম চলি আছিলে সেই পানী কামৰ আমাৰ যিখিনি নেঘেৰি বিলৰ ৰাইজ আছিলে তেওঁলোকৰ খেতিবাতিৰ কাৰণে তাৰ পৰা পানী গ'লহেঁতেন কিন্তু সেই কাম এতিয়ালৈকে বন্ধ হৈ আছে কিন্তু আজি 3 মাহ দিন পাৰ হৈ গ'ল কিন্তু আজিলৈকে গোলাঘাট প্ৰশাসনৰ আজিলৈকে গা লৰা নাই যেটো নাগালেণ্ডে যেটো তেওঁলোকে দম দি কৈ গ'ল যে এইটো কাম বন্ধ হ'ব লাগিব তেওঁলোকে সেই দমত কিন্তু গোলাঘাট জিলা প্ৰশাসন আজি শূন্যতা ভূমিকাত দেখিব পোৱা গৈছে আমি এটা কথা গোলাঘাট জিলা প্ৰশাসনক স্পষ্টভাৱে কৈ দিছো আজি সীমাপুৰীয়া ৰাইজৰ যেটো সমস্যা সেই সমস্যাৰ কথা আপোনালোকে বুজি নাপাব পাৰে কিন্তু আপোনালোকক এই মাধ্যমৰ জৰিয়তে এটা কথাই ক'ব বিচাৰো আজি যিটো জিঅ'টেকৰ কাম নগাই বন্ধ কৰি থৈ গ'ল সেইটো গোলাঘাটৰ অসমৰ ভূমিত থকা এটা কাম আৰু সেইটো অসমৰ ভূমিতে চলি আছিলে কিন্তু আপোনালোকে নগাৰ যি ৰঙা চকু দেখুৱালে সেই ৰঙা চকু দেখুৱাই ভয়ত কিন্তু আপোনালোকে কপি সেই কাম কিন্তু বন্ধ কৰি থৈ গৈছে কিন্তু অতি শীঘ্ৰে সেই কাম খুলি দিব লাগিব আৰু যদিহে খুলি নিদিয়ে কিন্তু আজি কিন্তু ৰাইজ কিন্তু হাবতি ধৰি নাথাকে হাতে হাত ধৰি সব আসাম টক্স আপোচবিহীন অসম কণ্ঠ